মই সানলি সানদিল তেজপুৰৰ জীয়ৰী আৰু আজি দাদা বহুদিনৰ মই তেজপুৰলৈ আহিলে সেইকাৰণে দাদাক লৈ আহিলোঁ তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰলৈ আৰু দাদাৰ আহি কেনেকুৱা লাগিলে বাকীখিনি দাদাই জনাব হয় তেজপুৰ বুলি ক'লে মোৰ এক দুৰ্বলতা আছে মই জানো যে তেজপুৰ সাংস্কৃতিকভাৱে চহকী এখন ঠাই ঐতিহাসিক এখন ঠাই ইয়াতে অসমৰ সাংস্কৃতিক জগতখনৰ বহুত দিগ্গজৰ জন্ম হৈছিল আৰু এতিয়া চানলি মোৰ ভণ্টি তাইৰ কিছুদিন পিছত বিয়া এইখন চহৰেৰে তাই গুচি যাব তাৰ আগতে তাই মোক মাতি আছিলে মই এতিয়া আহিছোঁ ইয়ালৈ তেজপুৰৰ আমি য'ত এতিয়া উপস্থিত আছোঁ এইখনেই হৈছে ঐতিহাসিক মহাভৈৰৱ মন্দিৰ মই আপোনালোকক কেইটামান কথা ক'ব খুজিছোঁ মোৰ ইয়ালৈ আহি কিয় ভাল লাগিছে এক নম্বৰ কথাটো হৈছে যে ইয়াৰ যিটো পৰিৱেশ আমি এতিয়া ৰাতিৰ পৰিৱেশত আছোঁ প্ৰায় 8 বাজো হৈছে এতিয়া আৰু এইখিনি সময়ত খুব নিৰ্জন হৈ আছে তেজপুৰৰ মহাভৈৰৱ মন্দিৰ আটাইতকৈ ভাল লগা কথাটো হৈছে যে তেজপুৰৰ মহাভৈৰৱ মন্দিৰৰ যিটো পৰিৱেশ সঁচা অৰ্থত এক আধ্যাত্মিক পৰিৱেশে ইয়াত বিৰাজ কৰি আছে এইখিনি সময়ত ইয়াত যদি চাব যোৱা হয় তেতিয়াহ'লে আমি দেখিম ইয়াৰ যিখিনি স্থাপত্য অতিকৈ মানে প্ৰশংসনীয় ইয়াৰ যিখিনি স্থাপত্য ইয়াৰ যিখিনি ভাস্কৰ্য ইয়াত সংলগ্ন কৰা হৈছে অতিকৈ প্ৰশংসনীয় মই আপোনালোকক দেখুৱাম মই দেখুৱাম আৰু এইখিনি ধন্যবাদ দিছোঁ মোৰ ভণ্টি চানলিক মই ধন্যবাদ দিছোঁ কাৰণ এনেকুৱা এখন ঠাই দেখুৱাবলৈ টাইম মন্দিৰলৈ হিন্দুসকলৰ আৰাধ্য দেৱতা শিৱক নিতৌ পূজা অৰ্চনা কৰা হয় কথিত আছে যে দ্বাপৰ যুগত শিৱভক্ত বানাহুৰে এই মন্দিৰ নিৰ্মাণ কৰিছিল মন্দিৰৰ ভূমিৰ পৰিমাণ 159.3 লেচা মন্দিৰৰ চাৰিওফালে সিঁচৰিত ভগ্ন শিলাখণ্ডসমূহৰ পৰা এইটো অনুমান কৰিব পাৰি যে মূল মন্দিৰক কেন্দ্ৰ কৰি আন সৰু সৰু মন্দিৰ নিৰ্মাণ কৰা হৈছিল কথিত আছে যে বানৰজাৰ জীয়ৰী উখাই ইয়াতে সদায় পূজা অৰ্চনা কৰিছিল মূল মন্দিৰৰ ভিতৰত এটা বৃহৎ শিৱলিংগ আছে এই লিংগটোৰ উচ্চতা প্ৰায় 3.2 মিটাৰ আৰু প্ৰস্থ প্ৰায় 2.3 মিটাৰ মহাভৈৰৱ মন্দিৰৰ এই শিৱলিংগ এছিয়া মহাদেশৰ বৃহৎ শিৱলিংগসমূহৰ ভিতৰত লেখত ল'বলগীয়া দাদা আজি প্ৰথমবাৰৰ বাবে আহিলে মহাভৈৰৱ মন্দিৰ চাই ভাল পালে বুলি জনালে কিন্তু দুৰ্ভাগ্যবশতঃ মন্দিৰৰ মূল মন্দিৰভাগ দেখিবলৈ নহ'ল কাৰণ 7:30 বজাত অলৰেডি মূল দুৱাৰখন বন্ধ কৰি দিয়ে তেওঁলোকে জনাইছে বতৰৰ কাৰণে অহা দেৰি হ'ল আৰু পিছৰবাৰ যদি দাদা আহে নিশ্চয় দাদাক মূল মন্দিৰ দেখুৱাবলৈ পাৰিম মোৰ লগত চানলি আছে আৰু চানলিৰ উপৰিও মোৰ লগত আছে ইয়াৰে মানে সুৰক্ষাৰ দায়িত্বত থকা এগৰাকী কৰ্মী আছে তেখেতৰ পৰা আমি কিছু কথা জানি ল'ম কওকচোন দাদা কেনেকুৱা ইয়াৰ কেতিয়া আপোনালোকে ইয়াৰ দুৱাৰ খোলে আৰু কেতিয়া বন্ধ কৰে ইয়াত আপোনাৰ পুৱা ভাগৰ 5:30 বজাত খোলা হয় হয় আৰু
সাত বাজিত আরতি হয় সন্ধ্যা, আর সাতটা পঞ্চল্লিশত আপনার মেইন দুয়ার বন্ধ হয়ে যায়, আট বাজিত আমার আউটডোর অলরেডি বন্ধ, গধূলি সাতটা পঞ্চল্লিশত, সাত বাজিত আমার আরতি হয়, আরতির পিছতে বন্ধ হয়। আপনার সুরক্ষা দেড় বাজিত আপনার দুপুরিয়া দেড় বাজিত শরাই ভঙা হয় আর দুই বাজিত ভোগ বিতরণ করা হয়। আচ্ছা, আপনাদের সুরক্ষার দায়িত্ব আছে? হয়, নিশ্চয়। কেজন মান আছে আপনার? আমার ইয়াত তিনজন আছে। তিনজন আছে, গোটেই রাতে আপনাদের থাকবে? অল নাইট থাকবে। তো ধন্যবাদ জানাইছো, মো ভাল লাগিছে ইয়াতে আহি।